আজিকালি ঘৰত ভাত নাখায় প্ৰমোদ বৰুৱে। হয়, বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱে হেনো এৰি দিছে নিজৰ ঘৰত ভাত খাবলৈ। আজি খালি প্ৰমোদ বৰুৱে ঘৰত ভাত নাখায়। ঠিকেই শুনিছে, বিটিআৰত প্ৰমোদ বড়োৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বী হাগ্ৰামা মহিলাৰীয়ে কৈছে আজিকালি নিজৰ ঘৰত ভাত পানী নাখায় প্ৰমোদ বৰুৱে। আজি খালি প্ৰমোদ বৰুৱে ঘৰত ভাত নাখায়। কিন্তু হঠাৎ কিয় এই প্ৰসংগ? ৰাজনৈতিক প্ৰতিদ্বন্দ্বীৰ মাজৰ বাকযুদ্ধৰ মাজত ঘৰত ভাত খোৱা নোখোৱাৰ কথা আহিল ক'ৰ পৰা? সেই প্ৰশ্নৰো উত্তৰ দিছে হাগ্ৰামা মহিলাৰীয়ে। পিছে তাৰ পূৰ্বে চাই লওক এই দৃশ্য। সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাত নাম নাহিল প্ৰস্তাৱিত নতুন লোকসভা সমষ্টিৰূপে ওদালগুৰিৰ নাম। অথচ ওদালগুৰিক লৈ লোকসভা সমষ্টি গঠনৰ প্ৰস্তাৱ আছিল 2003ৰ BTC চুক্তিত। 2003 চনৰ 10 ফেব্ৰুৱাৰীত যিটো BTC চুক্তি হৈ গ'ল, ইয়াতে স্পষ্টভাৱে লিখা আছে যে যেতিয়া অসমত নতুনকৈ ডেলিমিটেশ্যন হ'ব তেতিয়া দুটা লোকসভা পাই যাব। আৰু সমষ্টি পুনৰগঠনৰ খচৰা প্ৰকাশ হোৱাৰ পিছৰে পৰা ওদালগুৰি লোকসভা সমষ্টি বিচাৰি সৰব হৈ ৰৈছে হাগ্ৰামাৰ দল BPF। হাগ্ৰামা তথা BPFৰ দাবী দুটা লোকসভা সমষ্টি পোৱাটো BTRবাসীৰ সাংবিধানিক অধিকাৰ। অথচ বিষয়টোক লৈ প্ৰমোদ বড়ো UPPL আৰু FCOয়েও অৱজ্ঞা কৰাৰ অভিযোগ। যেতিয়া নাকি ড্ৰাফ্ট ওলাইছিল, এই সময়ত ইহঁতে বোমা পঠাই পেলাই ফাটিহে খাইছে, দিন ৰাত বোমা পঠাই পেলাই ইহঁতে ফাটিহে খাইছে। ওদালগুৰি লোকসভা সমষ্টিৰ দাবীত BPFৰ আন্দোলনত চামিল হ'বলৈ UPPL FCOৰ প্ৰতি আহ্বান BPFৰ। আমি বাৰে বাৰে কৈছোঁ আপচু আৰু UPPLৰ লিডাৰসকলক যে আপোনালোকেও ডিমাণ্ড দিয়ক, এইটো BTCৰ ভৱিষ্যতৰ কথা আছে। ইমানলৈ ঠিকেই আছিল, কিন্তু হঠাৎ সাংবাদিকৰ আগত হাগ্ৰামাই ক'লে ঘৰত আজিকালি ভাত খাবলৈ এৰিছে প্ৰমোদ বড়োৱে। BTRৰ সচিবালয়তে সাজি লৈছে 5-ষ্টাৰ কেটেগৰীৰ ৰান্ধনীঘৰ। আজিকালি ঘৰৰ ভাত নাখাই BTC অফিচতে আপোনালোকে যাই পেলাই চাব পাৰে, 5-ষ্টাৰ ৰেঙত কিটচেন বনাই লৈছে, তাতে ভাত বনাই, তাতে দাল বনাই, তাতে মাছ মাংস বনাই। কিন্তু কিয়? উত্তৰ আৰু ব্যাখ্যা শুনক হাগ্ৰামাৰ মুখেৰেই। ঘৰত যদি ভাত খাব লাগে খৰচৰ কথা আছে না, তেল কিনিব লাগিব, নিমখ, চাউল, ডাল, মাছ মাংস কিনিব লাগিব। ঘৰত যদি খায় তাতে খালেতো খৰচা বাচি যায়, কিমান চেপ্টা আপোনালোকে চাওক। উল্লেখযোগ্য যে ওদালগুৰি লোকসভা সমষ্টিৰ দাবীত ক্ৰমে তীব্ৰ হৈছে BPFৰ আন্দোলন। বুধবাৰে তামোলপুৰতো BPF কৰ্মী সমৰ্থকে উলিয়াই বিক্ষোভ সমদল। কাজলগাঁৱৰ পৰা ইজাজুল হক, তামোলপুৰৰ পৰা প্ৰদীপ দাস, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।